আমি তো কাকো ম্যানেজ করব নোৱাৰো গটিকে হেতু অধ্যায় সিমানতে সামৰণি মাৰক দু স্বপ্ন বুলিয়ে বাদে দিছো গটিকে আপোনালোকে এইবিলা কথা আৰু নুলিয়াব তই জি পৰিবেশৰ কথা কৈছা এই পৰিবেশত যদি মই থাকিব লাগে নহয় মোৰ ভূমি হ'ব ও ঠিক আছে আহো দে যাক তই ইয়াত কটা কুকুৰ আ কিমান বিশ্বাস কৰিলো তই আজি আমাৰ এই দহা কৰিলি দীপক কিয়ল কটাৰী যেনেকে লৈ আছো কাৰোবাক দম দিবলৈ আহিছ নি এই আপুনি যে কয় আৰু আজিকালি কটাৰী লৈ কোনোবাই দম দিয়ে নেকি নগাদাৰ জমা নাই শেষ হ'ল AK-47 ৰিভলভাৰ হেণ্ড গ্ৰেনেড এইবোৰ লৈ দম দি ভাল লাগে আৰু পিছে মই মধ্য গৰুমৰা ল'ৰাটো হৈ এইবোৰ ক'ত পাম আৰু কটাৰীখনো আপোনালোকৰে লওক আচ্ছা সেইবোৰ পোৱা হ'লে চাগে মানুহক দম দি ঘূৰি ফুৰিলিহেঁতেন কিনো কথাবোৰ কয় সেইকণ কলিজা মোৰ নাই আপোনালোকক দম দি মৰিলেহে আৰু সেইবোৰ বাদ দে কিয় আহিছ সেইটো ক এনেই মোৰ মূৰটো বেয়া হৈ আছে আৰে তাৰে বিধান লৈ আহিছোঁ বায়ে কৈছিল আপোনাক বোলে সাতটা ঘাটৰ পানী কাটি গা ধুৱাব লাগে আপোনাৰ কাৰণে বহুত কষ্ট কৰি সাতটা ঘাটৰ পানী কাটি আনিছোঁ এই কামটো তোক দিলে যে মায়েতো নিজেও কৰিব পাৰিলেহেঁতেন এই নাপায় মাকে চুলে বোলে কামত নিদিয়ে এবাৰ গা ধুই চাওক চাব আপোনাৰ গাত একো নাথাকিব একো নাথাকিব গাত পাগল হৈছ নেকি কাপোৰ কানি থাকিবতো ঢেৰিকা আপোনাৰ এই বাধাবোৰ কটাৰ কথা কৈছোঁ লওক সাতটা ঘাটৰ পানী সোমাই আছে কিন্তু কৃষ্ণ বুলি কওক কৃষ্ণ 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 কিয় বৰ বেয়া গোন্ধাইছেচোন অকণমান গোন্ধাবই কাটি অনা পানী যে হ'ব হ'ব তই যা অমা মায়ে বজাৰটোৱে মানে হেৰি ধেত বেয়া নাপাবি অ মানে দেউতাই তোৰ কথা ওলালেই তেনেকৈ কয় যে মোৰ মুখেৰে ওলাই গ'ল আৰু হ'ব দিয়ক আচলতে কোনেও মোক বুজিয়েই নাপালে অঁ আপুনি মধ্য গৰুমালৈ গ'লে গম পাব মই কেনেকুৱা ল'ৰা আহিছোঁ দিয়ক হয় এই চাহ চাহ খালোঁ চাহ ৰাতিপুৱাই খালোঁ নহয় এতিয়ালৈকে থ'ম নেকি অফিচ যাব হ'ল আচ্ছা তই যা হয় এই মই কথা এটা ক'বলৈ পাহৰিছিলোঁ এনেকৈ কাটি অনা পুখুৰীৰ পানী দি আপুনি গা ধুলে সদায় মুকলিত ধুব লাগে আৰু ধুনীয়াকৈ পানীখিনি এনেকৈ ল'ব ওপৰৰ পৰা এৰি দিব যাতে আপোনাৰ গোটেই গাটো ধুনীয়াকৈ তিতি যায় আচ্ছা ঠিক আছে আহিছোঁ যা অঁ যা যা নাযা ময়ে গুচি যাওঁ অঁ মা মা চাহ একাপ নোখোৱাহে সদায় সদায় ইমান কাম কৰি দিওঁ কিহে নাথ কি ভাবি আছে নাই একো ভবা নাই এনেই আছো হেৰি নাথ কি ভাবি আছে জনা আছে তলে তলে কি কাম কৰি ফুৰিছে গম পাই আহিছো মই মইনো কি কৰিম মইতো একো কৰা নাই নজনাৰ ভাও জুৰিব নালাগে গোটেই মানুহৰ মুখে মুখে সেইদিনাখন ব্ৰহ্মণীয়েতো মহিলা সমিতিৰ মিটিং দিছে আপোনাৰ বিৰুদ্ধে বিচাৰ কৰিবলৈ মোৰ বিৰুদ্ধে বিচাৰ কৰিব আচ্ছা তাৰপিছত কি হ'ল আপোনাৰ অৱস্থা একেবাৰে বেয়াই হ'লহেঁতেন আপোনাৰ কেছ গৈ মহিলা অধিকাৰ সুৰক্ষা কমিটিত পৰিলেগৈহেঁতেন ভাগ্য ভাল মই উলুটি ধৰিলোঁ বুলিহে কি শইকীয়ানী আপুনি উলুটি ধৰিলে নহ'লেনো আপোনাৰ হৈ মাতিবলৈ কোন আছিল কাকতীয়নী আৰু ব্ৰহ্মণীহঁতেতো হেঁচা মাৰি ধৰিছিলেই মইহে প্ৰতিবাদ কৰিলোঁ পিছত কিন্তু মোৰ কথাই হ'লগৈ আপুনি বাচি গ'ল থেংক ইউ বহুত বহুত থেংক ইউ শইকীয়ানী থেংক ইউৰে কাম নচলিব পূজাটো গ'লেই একো এটা গিফ্টেই নিদিলে এইবাৰ কিন্তু দিব দিম দিম কিয় নিদিম বাৰু হেৰি কৰিব ব্লাউজ এটাকে দি দিম দিয়ক খালি চাইজটো মোক দিব আপুনি বৰ নিৰ্লজ্জ দেই মাইকী মানুহক বাৰু কোনোবাই ব্লাউজ গিফ্ট কৰে নেকি তাকো চাইজৰ কথা সুধি অ' মোৰ ভুল হৈ গ'ল কি কৰিব আৰু অভ্যাস হৈ গ'ল নহয় নিৰ্লজ্জ নহয় জানো হেৰি এইবাৰ কিন্তু মোক ভাল গিফ্ট এটা লাগিব
হেৰি কি লাগিব কক কিন্তু ইয়াতকৈ মই বেছি চিন্তা কৰিব নোৱাৰো এযোৰ ডায়মণ্ডৰ ৰিং দি দিব ডায়মণ্ডৰ ৰিং কিমান পৰিব বাৰু এশ দুশ পামনে বাৰু পাব খালি এশৰ পিছত শূন্য দুটা লগাই দিব শূন্য দুটা কিমান হ'ব বাৰু দহ পোন্ধৰ হাজাৰ মোৰটো ঘূৰাইছে মই ক'ত আছো মোৰ ঘূৰাইছে যেতিয়া নালাগে বাৰু উপায় নাই পিছে ব্ৰহ্মণীহঁত এনেই বহি থকা নাই কনকলতা মহিলা সমিতিৰ বিউটি ডেকাহঁতৰ লগত কথা চলিছে বোলে তেতিয়া কোনে বচাব মোক কিন্তু নিবিচাৰিব দেই দহ পোন্ধৰ হাজাৰ বেছি নহ'ব জানো অকণমান কমাই ধৰক না আৰে এটা পাথৰ থকা দিলেই হ'ব নহয় বেছি পাথৰ থকাটোতো আপোনাৰ পঞ্চাছ ষাঠি হাজাৰৰ কম নহ'ব অৱশ্যে দিয়ে নিদিয়ে সেইটো আপোনাৰ কথা জোৰ নকৰোঁ উপহাৰটো আৰু জোৰ কৰি ল'ব নোৱাৰি হেৰি আপোনাৰ মানুহজনীয়ে কেছটো গম পালেনে নাই বাৰু এই নাই পোৱা নাই পোৱা পালে মোৰ জিনা হাৰাম হৈ যাব হয় নেকি ৰ'ব ময়ে সোমাই কৈ থৈ যাওঁ হেৰি ৰ'ব ৰ'ব প্লিজ খৈকানী কি কৰিব খুজিছে আপুনি কওকচোন হ'ব দিয়ক দিম কিবা এটা থেংক ইউ থেংক ইউ দেৰি নকৰিব কিন্তু নহ'লে আপুনিও পাহৰিব ময়ো পাহৰিম আহিছোঁ দিয়ক ভাল বাৰু হাতখন ধৰোঁতে ইমান সহ্য কৰিব লগা হৈছে কি যে কুক্ষণত হাতখনত ধৰিছিলো ঐ পোন্ধৰ হাজাৰ সময় নাই পটাপট ধুই দিওঁ সেইফালে যাওঁ নেকি সেইফালে নোৱাৰি গোটেই ভাড়াতীয় আছে এনেকৈ সুদাগাৰে থাকিবলৈ লাজ লাগে পাই তাতে ধুই দিওঁ পূব ফালে মূৰ কৰি ধুলে ভাল হ'ব নেকি পূবটো কোনটো হ'ব এইটোৱে হ'ব মা অহা হ'লে ভাল আছিল মা অহালে এতিয়া আৰু কোনোবাই দেখিলে লাজে পাম বাদ দে মা অহালে ৰৈ থাকি লাভ নাই বহুত কন্দাইছে মা খজুৱাইছে ক'ৰ পৰা বা পানী আনিলে ধুই দিওঁ আৰু কৃষ্ণ কৃষ্ণ খজুৱাইছে কাম দিছেই যেন পাইছোঁ কাম দিলেই হ'ল অমা মা অমা অমা মা অমা এতিয়া কামেই কৰিছে নে খজুৱাইছে মই একো ধৰিবই পৰা নাই অমা মা ৰাম এই ল'ৰাটোৰ পৰা কাম এটা কৰিব নোৱাৰি ঠিকমতে কি হ'লনো কেলে মৰিবৰ ধৰা নিছে কেচি হৈছে চিটচিটাইছে চিটচিটাইছে চোন চিটচিটাইছে মানে খজুৱাইছে অমা বেলেগ খজুৱাইছে এই দীপকে কিবা পানী কাটি আনি দিলে তাৰপিছত মোক ক'লে বাহিৰত গা ধুব লাগে মই আৰু গৈ শুভ কাম দেৰি নকৰো বুলি বাহিৰত গৈ পানী ঢালি দিলো এতিয়া এয়া মই দীপকে দিছিল ন সেইকাৰণে মোক ল'ৰাটোক ভাল লাগে এই ল'ৰাটোৰ হতুৱাই বিয়াখনৰ বহুত কাম কৰাই ল'ব পাৰিম বুজিছ দহ বিশ টকাতে কাম হৈ যাব তাৰ কথা বাদ দিয়া মোৰ কথা ভাবা বহুত খজুৱাইছে চব খজুৱাইছে ৰ এইটো পানীৰ মহিমা চাগে মহিমা কিহৰ মহিমা মহিমা থাকিলে খজুৱাই নেকি ভালহে হ'ব লাগে ভাল কিবা এটা হ'বৰ কাৰণে আগতে এইবোৰ হৈছে চাগে একো হোৱা নাই মোৰ বহুত খজুৱাইছে মোৰ বহুত খজুৱাইছে ঐ তই পানীখিনি লওঁতে ভাল ভাৱেৰে লোৱা নাছিলি নেকি মানে গাত ঢালোতে কিবা মনত বেয়া ভাৱ লৈ আছিলি নেকি কিনো বেয়া ভাৱ লৈছো বহুত ভাল ভাৱেৰে কৰিছিলো খালি পানীখিনি অলপ বেয়া গোন্ধাইছিল সেইকাৰণে মনটো ভাল লগা নাছিল হেয়া তই কিবা কিবা সন্দেহৰ ভাৱত এইবিলাক কৰিছিলি এইবিলাক সদায় ভক্তিভাৱত কৰিব লাগে সন্দেহৰ ভাৱ ল'ব নালাগে নহয় সেইকাৰণে এনেকুৱা হৈছে মই পুৰা কৃষ্ণ কৃষ্ণ কৈ কৈ পানী ঢালি দিছিলো ঐ মানুহক ফাঁকি দিব পাৰিলেও ভগৱানক ফাঁকি দিব নোৱাৰি নহয় তই কি ভাবিছ ভগৱানে চব গম পাই থাকে এতিয়া এইবোৰ বাদ দিয়া না মই কি কৰোঁ সেইটো কোৱা হ'ব ৰচোন তই বাথৰুমলৈ যা গৈ পেলাই পানী ঢালি গাটো ধুই পেলাবিছ নাই এছে দীপকটোলৈহে এতিয়া বেয়া লাগিছে ইমান কষ্ট কৰি পানীখিনি আনিলে আকৌ এতিয়া তাক ক'বলৈ বেয়া পাইছো নহয় যা নাই নাই নহ'ব নহ'ব মোৰ ক্ষেত্ৰতহে সদায় এনেকুৱা হয় বিয়াখন আশাৰে কৰিব বিচাৰিছিলো বুইছা নাই এইবিলাক চব মিছা নহ'ব একো নহ'ব হ'ব বলচোন বল পানী ঢালি গাটো ধুৱাই দিম বল দহতীয়া অ' দহতীয়া অ' উচিনা নাই অ' দেৰি কৰিব নালাগে অফিচাৰে নলি বয়া পাব অ' কিবা ভাল হ'ব থাকিলেও বয়া হৈ যাব দহতীয়া এতিয়া কোনো বয়া নহয় আনতাছোঁ এনাই এদি দিবা নোৱাৰো ডেইলি বিশ টকামানকৈ হ'লেও ল'ব লাগিব অন্তত মোৰ চাদাৰ খৰচটো হ'ব দহতীয়া অ' দহতীয়া
আপনি ইটাক লাগে ওলাই নাই পুলিশে মাতলি রাতিপুয়া রাতিপুয়া ওলবা লাগে নলি একত বেয়া হয়ে যাব যাও না না যাও ভাবিছো কি আপনি পাগলা হয়েছি নাকি আপনার থানাত মাতছে আর আপনি যাও না না যাও ভাবছি হরি বহুত কিবা কিবি ধারাত পেলে দিব গম পাই যাব হেরি যাম কিন্তু দেরিকে যাম মোর কোনো অপরাধই নাই অপরাধ নাই জাল মার্কশিট সার্টিফিকেটর কেসটো ইতাও বন্ধ হয় না আর উলবো সেই কারণে তো ভয় করা নাই মোক এনেই ভয় খুয়াই থাকিলে তাত মোর কাগজ পত্রই নাই হরি আপনি কেন কি জানলা কাগজ আছে না নাই এগুলাখান টপ সিক্রেট কথা আপোনালোকে যাক অপরাধী বুলি ধরিলে অর্থাৎ যি মূল অপরাধী সি নিজেই মোক হেই কইছে হরি তাক আপনি কত পালা আপনি জেলত গেছিল নাকি নাই যোয়া সি মোর ঘরে আহিছিল জামিন পালে নহয় কি ইমান ডাঙর কেসটো জামিন পালা কি আসুজ কথা হে এইবোৰ হেনো সব ওপৰ পৰাই কৰিছে সি যদি মুখ খুলে কোনো বাচি যাব নোৱাৰে সেইবাবে তাই কেছটো নৰম কৰি দিলে অৱশ্যে সেইটো সি কোৱা কথাহে মই কিবা সেই অকৰাৰ নিচিনা কথা কৈ আছো হেৰি সিটো হিন্দী গান দাচোন নহয় নহয় সি যে বছৰ বছৰ ধৰি জেলত সোমাই থাকিব ডাঙৰ ডাঙৰ ক্ৰিমিনেলবিলাক এনেকৈ ওলাই যায় সদায় সোনকালে ওলাই যায় চবেই পালাক জামিন কাৱৈ বাকী নাই হেৰি তাৰ মানে কি আপুনি নাযায় নহয় নাযাওঁ আৰামত যাম বুঝছে মই বহুত শান্তি পাইছো ডাঙৰ বুজা এটা মূৰৰ পৰা খহি যোৱা যেন লাগিছে ঠিক আছে আপোনাৰ ভালেই ভাল আপুনি কি নাযায় নহয় কলোৱে দেখোন আপোনাক নাযাওঁ বুলি নাযায় নহয় দক সোমাইছো দক অৰা ষ্টীলৰ বাচনত ভৰাই আনিছে নেকি অহ ষ্টীলৰ বাচনতে অ মোন তোমাৰ দীপকক বিশ্বাস কৰ কিয় দীপকে দীপকে কি কৰিলে আপোনাৰ নিচিনা মানুহে এনেকৈ ইনকাম কৰিবলগীয়া হৈছে একো নাই দে লাজ কৰা নাই নহয় ঘৰখন চলিবলৈ যেনে তেনে হৈছে ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্ছ নাইল শ্বেম্পু ৰূপা ফ্ৰণ্ট লাইন ইয়ে আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ টৰিটজ ডাইনাশোক SBI লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন কিয়া শাইন হে ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার টুইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আরু কালা হিট খজুতিটো যে কমাই নাই কেনেকৈ যে অফিচলৈ যাওঁ নহয় জানিছোঁ মোৰ কিবা বেলেগ বেয়া দিন চলি আছে কি যে হ'ব নহয় সাতটা ঘাটৰ পানীৰে গা ধুই এতিয়া এইটো অৱস্থা অফিচলৈকে ওলা নেকি এই ওলাইছোঁ ৰ'ব বুজিছে কলিতাদা মোৰ বৰ বেয়া দিন চলিছে কি বেয়া দিন ওৰা তোমাৰ ভাল দিনেই চলছি চাকৰি পাইছ বিয়া হ'ব ময়ো তেনেকৈ ভাবোঁ ৰ'ব কিন্তু কেতিয়াবা এনেকুৱা লাগে যেন বেয়া দিনে চলিছে তাৰ মানে কি হৈছে জানে মোৰ মানে অফিচতো বহুত খেলি মেলি আৰু আমাৰ যে মোৰ যে যিজনী ছোৱালী ঠিক হৈছে তাইৰ লগতো বোলে যোৰাটোৰ কিবা প্ৰব্লেম চলি আছে সেইকাৰণে মায়ে সাতটা ঘাটৰ পানী কিবা কাটি গা ধুবলৈ দিলে কাৰোবাক চোৱাইছিলে এতিয়া সাত ঘাটৰ পানী আনি কাটি পেলাই গা ধুলোঁ গোটেই খজুতিত থাকিব পৰা নাই সেইকাৰণে ভাবিছোঁ বেয়া দিনে চলি আছে বুজিছে গা ধুতে খুজিছি ক'ৰ পানী দি গা ধুইছা কিবা সাতটা ঘাটৰ পানীৰে গা ধুইছোঁ ঘাট বুজি পালোঁ ৰবা ব্ৰহ্মপুত্ৰ ঘাট নেকি নহয় মানে মাকে আনি দিব নোৱাৰে কাৰণে দীপকক দিলে মায়ে সেইকাৰণে দীপকে আনি দিলে এতিয়া সি কোনোবা পুখুৰীৰ পৰাই আনি দিলে নে ব্ৰহ্মপুত্ৰৰ পৰাই আনি দিলে সেইটোহে গম পোৱা নাই ৰ'ব ৰ'বচোন ৰ'বা দীপকে পানী আনি দিছে অঁ দীপকে পানী আনি দিছে তাৰ বাদেতো আৰু আমাৰ ইয়াত বাটৰুৱা ফকটীয়া কোনো নাই অৰা ষ্টীলৰ বাচনত ভৰাই আনি দিছে নেকি অঁ ষ্টীলৰ বাচনতে অ' মোন তোৰ নাই দীপকক বিশ্বাস কৰ কিয় দীপকে দীপকে কি কৰিলে অৰা আজি ৰাতিপুৱা আৰ্লি ইন দা মৰ্ণিং দীপকক মই ৰাস্তাৰ কাষত দেখা পালোঁ হাতত ষ্টীলৰ বাচন লৈ মই তাক সুধিলোঁ কি কৰা সি ক'লা মালিকনি বাদে মোক গাখীৰ আনিব পঠিয়াইছে গাখীৰ অঁ ক'ত গাখীৰ আনিবলৈ পঠিয়াইছে সেই বাচনটোতো তাক পানী আনিবলৈহে দিছিল মায়ে অৰা মোন ৰাস্তাৰ কাষৰ সেই নালাৰ পানী দি আনি তুমি গা ধুলি তোমাৰ গা নুখুজে কি হ'ব আ কি কৈছে সি নলাৰ পানী আনিছে অ' ভগৱান সেই কাৰণে খজুৱাইছে ইয়াক মই আজি ফালি পেলাম ৰ'ব ৰ'ব
মই ইয়াক কি কৰো গাতো ধুইও নেকি বাৰু নালাগে নালাগে মোৰ মানে আজি অফিচত দেৰিকে গলেও দিগদাৰ আছে কি তুমি খং নকৰিবা তুমি মোৰ লগত জল ৰাস্তাত তোমাৰ মই সেই গছৰ পাত এটা জাৰি দিম আমাৰ গাঁৱলৈ তোমাৰ ঠাণ্ডা হৈ যাব জল মই আজিকালি তেনেকে একো কাম বন নাইকিয়াই হল নহয় অথনি আপুনি থানালৈ যাম বুলি কৈছিলে নহয় সেইকাৰণে গুচি আহিল তই কিয় বাট কৰিবাই আহিব লাগে মই নিজে গলোহেঁতেন নহয় আগতেতো এনেকৈ গৈছো আৰে মই থাকোঁতে আপুনি খোজকাঢ়ি কিয় যাব লাগে অথনি আমাৰ এওঁ তোক বৰ বেয়াকৈ ক'লে ময়ো তোক চৰটো মাৰিলোঁ কথাবোৰ ধৰি নাথাকিবি আৰে আপোনালোক মোৰ মা দেউতাৰ বয়সৰ নহয় জানো কিয় ধৰি থাকিম বাৰু ভুলটোতো মোৰেই তোৰ ভুল নহয় আচলতে আমাৰে ভাগ্য বেয়া বল থানাত সোমাই আকৌ ময়ো কামলৈ যাব লাগিব নহয় কাম মানে কি কাম চাকৰি পালে নেকি অ' মই তোক ক'বলৈ পাহৰিলোৱেই অথনি খুৰীয়েৰে যিহে ৰুদ্ৰমূৰ্তি ধাৰণ কৰিলে মোৰ মুখৰ মাতেই হেৰালে বুজিছ খুৰীয়েৰে ইয়ালৈ আহি বহু কিবাকিবি সমস্যাৰ সন্মুখীন হ'বলগা হৈছে সেইকাৰণে মোৰটো অলপতে গৰম হৈ থাকে হ'ব দিয়ক মই পাহৰিলোঁ বুলিয়ে ধৰক পিছে আপোনাৰ কামটো চৰকাৰী নে প্ৰাইভেট অঁ চৰকাৰীও নহয় প্ৰাইভেটো নহয় মানে একেবাৰে ব্যক্তিগত আৰু মানে চলিবলৈ কষ্ট হয়তো সেইকাৰণে কাম বিচাৰি নাপায় ৰাস্তাত বাঁহীটো বজাই দুপইচামান ঘটি আছোঁ কি আপোনাৰ নিচিনা মানুহে এনেকৈ ইনকাম কৰিবলগীয়া হৈছে একো নাই দে লাজ কৰা নাই নহয় ঘৰখন চলিবলৈ যেনে তেনে হৈছে এ নাই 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 মই থাকোঁতে আপোনাক এনেকৈ পইচা ঘটিবলৈ দিব নোৱাৰোঁ হ'ব হ'ব কামবোৰ হ'ল যেতিয়া ঘৰলৈ যামেই এই থানাৰ ভেজালটোৰ কাৰণেহে ৰৈ আছোঁ অৱশ্যে ফাইলৰ লেঠাটো মৰি যোৱা হ'লে ভাল আছিল অ' থানালৈ মাতিছে নহয় কিবা হয় কিবা নহয় চিন্তা কৰিব নালাগে মই আছোঁ নহয় ঠিক আছে মই ভিতৰৰ পৰা আহোঁ তই বাইকৰ ওচৰতে ৰহ ঠিক আছে সোনকালে আহিব কিন্তু অঁ হেৰি আপোনাক মই এতিয়া এটা কথা কৈ থৈ যাওঁ কেনেবাকৈ যদি মোৰ চাকৰি যায় নহয় মই পাত্ৰপুৰা সচিবালয়ৰ যদি মুখত শ্বুট কৰিব নোৱাৰোঁ মোক ক'ব আপুনি শ্বুট কৰি দিব মানে অ' কাকতি আহিলে অঁ পালোহি দেৰি কৰিলে যে হা দহ বজা নাইচোন দেৰি হ'ল জানো নহয় আজি কথাটো অকণমান বেলেগ বৰ বেয়া কথা হ'ল নহয় বেয়া কথা কি বেয়া কথা বেয়া কথা শুনিবলৈকে মোৰ জন্ম আৰু প্ৰথমতে আপোনাৰ কেছটো যিজন অফিচাৰক দায়িত্ব দিছিল তেওঁ ইমাৰ্জেঞ্চি ছুটীত গ'ল তেওঁ কিন্তু বৰ ভাল মানুহ আছিল দেই আনৰ দুখ একেবাৰে সহ্য কৰিব নোৱাৰে আনকি টিভিত যদি চিনেমা এখন চলি থাকে তাত যদি দুখেৰে কোনোবাই ভিক্ষা খোজে নহয় তেওঁ স্কিনত গৈ পইচা দলিয়াই দিয়া মানুহ লগত চকু পানীটো আছেই এতিয়া কি হ'ব সেইটো কওক তাকে ভাবিছো এতিয়া যিজনক দায়িত্ব দিছে সেইজন মস্ত চৈতান বস্তু টকা খোৱাৰ জম আমাৰ এই পাত্ৰবাবু যে একেডাল নলীৰে পানী যোৱা বস্তু পাত্ৰবাবুৱে চাগে গোটেই অফিচ মেনেজ কৰি থৈ দিছে মেনেজ বুলি ক'ব নোৱাৰি কিন্তু পাত্ৰবাবুৱে মদৰ টেবুলত ৰাতি যিটোৱে কয় সেইটোৱে সত্য মই গম পাই গৈছো মোৰ আৰু চাকৰি নাথাকে মই বৰবাদ হৈ গ'লো বুজিছে ক'ব নোৱাৰি নহয় পাৰ্মানেণ্ট হৈ যোৱা হ'লে দিগদাৰ নাছিলে কিন্তু আপোনাৰ আকৌ সেই দুমাহ তিনিমাহ হৈছেহে তাকে ভাবিছোঁ কেনেকৈ মেনেজ কৰিব পৰা যায় পইচা বুলি ক'লে মানুহটো অকণমান নৰম হ'ব কিন্তু আপুনি দিব কেনেকৈ পইচা পইচা মানে কিমান পইচা দিব লাগিব 20,000 তলত যে তেওঁ মান্তি হ'ব সেইটো কিন্তু মিছা কথা হেৰি চাওক আপুনি কথা পাতক যেনে তেনে হ'লেও পইচাটো যোগাৰ কৰিবই লাগিব চাকৰিটোতো এৰিব নোৱাৰি এতিয়া বিয়া পাইছে সেই 8 নৱেম্বৰত চাকৰিৰ পৰা খেদা খাবলগীয়া হ'লে খেদা খোৱা ল'ৰালে কোনে ছোৱালী দিব কওকচোন এৰা পুৱা চাকৰিটোতো আৰু হেৰুৱাব নোৱাৰি মই কথা পাতোঁ তাতে এই পাত্ৰ বোলাটোৱে কালি ৰাতিপুৱাৰ পৰা ছাৰৰ লগত চাহটোৰ দৰে ঘূৰি ফুৰিছে নহয় হেৰি আপোনাক মই এতিয়া এটা কথা কৈ থৈ যাওঁ কেনেবাকৈ যদি মোৰ চাকৰি যায় নহয় মই পাত্ৰপুৰা সচিবালয়ৰ যদি মুখত শ্বুট কৰিব নোৱাৰোঁ মোক ক'ব আপুনি শ্বুট কৰি দিব মানে হেৰি আপুনি আগতে সিটো পন্থাৰ মানুহ আছিল নেকি বন্দুকো আছে নেকি নহয় নহয় সিটো পন্থাৰ নহয় ক'ৰবাৰ পৰা ভাড়ালৈ আনি হ'লেও শ্বুট কৰিম মই একেবাৰে ভয় খাই গৈছিলোঁ পাই আপুনি একো চিন্তা কৰিব নালাগে আপুনি যাওক এতিয়া বাহিৰতে ৰৈ থাকক মাতিলেই যাব একো ভয় কৰিব নালাগে যি সোধে ভালকৈ কৈ গ'লেই হ'ল বিকি যোৱা বস্তুহে ঠিক আছে আপুনি কথা পাতক ময়ো দেউতাৰ লগত কথা পাতোঁ ইমানখিনি পইচা মই অকলে দিব নোৱাৰোঁ নহয় আহিছোঁ কিবা এটা কৰিব লাগিব কামটো হ'লেই হ'ল আৰু ঘৰ উঠি যায়
জরজরো পানি তুতি যায় সিজে করু হাই হাই আসি বড় পায় না বিছনার উপর সেল মাসে জপিয়া সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন ইয়ে আরাম কা মামলা হ্যায় অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফত 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর এসবিআই লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হ্যায় ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত